চাধু ইয়ে মূৰ্দৌ কাগ গাঁও যেন মৃতক নকৰি হৈ গ'ল মুম্বাই যে জুবিন দাই এনেকৈ ক'লে হয় জানো কৈছে পাপু এটা কথা মনত ৰাখিবা যদি বেয়াও হ'লেহেঁতেন গ'ল দিয়ে কিন্তু মুখৰ আগতে কৈ দিওঁ ঐ তোৰ ভাল হোৱা নাই ট্ৰেইনত বহি পেলাই মুম্বাই পালোগৈ কান্ধতে গীটাৰখন হাতত বেগ এটা আৰু লাহে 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 মুম্বাই মাই মোক আঁকোৱালি ধৰিলে সেইকাৰণে আমাৰ ছোৱালীৰ নাম ঝিনি ই পাৰিন পাৰিনটো হৈছে পাপুৰ পা ৰিংকুৰ দিনটো সেইটো মিলাই পাছত পাৰিম আমি ৰাখিছোঁ আমাৰ প্ৰেমৰ নিচানি আমাৰ প্ৰেমৰ প্ৰাপ্তি নমস্কাৰ হেডলাইন এইটোলৈ স্বাগতম জনাইছোঁ কিতাপৰ দিন চলি আছে এতিয়া গ্ৰন্থৰ দিন নতুন নতুন লিখকে বহুত নতুন নতুন কিতাপ ৰাইজলৈ আগবঢ়াই দিছে আজি আমি তেনে এজন লেখক লেখক ঠিক নহয় তেওঁক আমি বেলেগ এটা ফিল্ডত তেওঁক বিশেষভাৱে প্ৰতিষ্ঠিত হয় কিন্তু আজি আমি তেওঁৰ লগত লিখক হিচাপে কথা পাতিম আহকচোন আমি চিনাকি হওঁ পাপু দা নমস্কাৰ নমস্কাৰ স্বাগতম আমাৰ হেডলাইন এইটলৈ জনাওকচোন আপোনাৰ অনুভৱটো জনাওক আমাৰ ষ্টুডিঅ'লৈ আহি কেনেকুৱা লাগিছে বা আপুনি এতিয়া আগতে আপুনি সংগীতৰ এখন জগতত আছিল এতিয়া আপুনি গ্ৰন্থলৈ নামি আহিছে নামি অহা নহয় আপুনি ওপৰলৈ গৈছে একচুৱেলি কেনেকুৱা লাগিছে আপোনাৰ অনুভৱটো লীনা তোমাকে প্ৰমুখ্য কৰি হেডলাইনৰ হেডলাইন ইউণ্টৰ সমূহ কৰ্মকৰ্তালৈ আৰু লগতে অসমবাসীৰ ৰাইজলৈ মোৰ অশেষ শ্ৰদ্ধা আৰু মৰম নিবেদন কৰিছোঁ বৰ সাংঘাটিক অনুভৱ মই বজাই ফুৰিছিলোঁ কোনোদিন ভবা নাছিলোঁ যে কিতাপ লিখা হ'ব কিতাপ লিখা হ'ব কাৰণ এই এটা বিশেষ পৰিৱেশ পৰিস্থিতিত পৰি পেলাই এই লকডাউনৰ কাৰণে যিহেতু সৃষ্টি ৰৈ গৈছিল মই কিবা প্ৰকাৰে সৃষ্টি কৰিবই লাগিব সেই তাকিদাতে মই কিতাপখন লিখা আৰম্ভ কৰিলোঁ আৰু খুব আশ্চর্যজনকভাৱে ফেচবুকতে দিয়াৰ পাছতে পাঁচটা খণ্ডৰ পাছতে প্ৰকাশকে অনিল বৰুৱাদেৱে ফোন কৰিলে যে মহোদয় ভালকে ভালে লিখিছে আপুনি এইখন কিতাপ বুলি লিখক আমি কিতাপ প্ৰকাশ কৰোঁ গতিকে সপোনতকৈ কি হ'ব পাৰে এইটো আৰু তাৰপাছত এতিয়া অসমবাসী ৰাইজৰ সাংঘাটিক মৰম আদৰ অশেষ প্ৰাপ্তি মোৰ আৰু এয়া তোমালোকৰ সন্মুখত বহি আছোঁ ইয়াতকৈ ডাঙৰ আৰু কি হ'ব পাৰে হয় আপোনাৰ মানে এতিয়া আপুনি ধৰি লওক মিউজিচিয়ান হিচাপে আপোনাক সকলোৱে জানিছিল এতিয়া আপোনাক নতুনকৈ আকৌ লেখক হিচাপে মানুহে মৰম কৰিব লৈছে বিশেষকৈ অসমৰ মানুহে আপোনাৰ কিতাপখনৰ নামটো সকলোৰে মুখে মুখে আপুনি এতিয়া আপোনাৰ কিতাপখন কেনেকৈ লিখিম বুলি ভাবিলে বা নিশ্চয় মই মুম্বাইতে কৰ্মৰত কৰ্মৰত মানে বেচ গিটাৰখন লৈ মই দেশে বিদেশে দিহিঙে দিপাঙে ফুৰোঁ এক বহেমীয়ান যাত্ৰা মোৰ অব্যাহত আছিল এই লকডাউনৰ সময়ত যেতিয়া লাহে লাহে আপোন মানুহৰ মায়াই টানিছে প্ৰথম লকডাউনটো মুম্বাইত শেষ কৰি এক দুখ সময় নাই প্ৰথমে ভাবাই নাছিলোঁ প্ৰথমে ভালে লাগিছে যে আ ঘৰতে থাকিব পাৰি কেক দুই তিনিখন কনচাৰ্ট কেঞ্চেল হৈছে ঠিকে আছে কিন্তু লাহে লাহে যাতে মাহ তাৰপাছত মুম্বাই লাহে লাহে জনশূন্য ইমান ধুনীয়া অন অনবৰতে ৰমক জমক মুম্বাইখন জনশূন্য মই লিখিছোঁ কিতাপখন চাধৌ ইয়ে মূৰ্দৌ কা গাওঁ যেন মৃতক নগৰি হৈ গ'ল মুম্বাই তেনেকুৱা অনুভৱৰ পাছত হঠাতে হিয়াই কান্দিছে যে অসমলৈ যাওঁগৈ নিজৰ মানুহখিনি চাওঁগৈছে আৰু সকলোতকৈ দুখৰ খবৰ মোৰ পৰিবাৰৰ পিতৃ দেৱতা সেইখিনি সময়তে হেৰাই থাকিল এতিয়া হঠাতে ৰাতিত টিকেট কৰিছোঁ তাৰপাছতে নগাঁৱলৈ ফোনা ফুনি কৰি গম পাইছোঁ যে আমি যদি আহোঁ চৈধ্য দিন কোৱাৰেণ্টাইন থাকিব লাগিব তেওঁলোকৰ ঘৰত যদি থাকোঁ সকামেই নহ'ব আৰু মোৰ ঘৰত যদি চৈধ্য দিন কোৱাৰেণ্টাইন থাকোঁ সকামলৈ অহাৰ কি অৰ্থ হ'ব তেওঁ দেউতাককো চাব নোৱাৰিল চাবতো বা দেই আহিব নোৱাৰিলি এনেকুৱা সময় তাৰপিছত লাহে লাহে শিথিল হৈছে নিয়মবিলাক দেখিছোঁ যে ফ্লাইট খুলিছে আৰু সেইটো সুবিধাতে এদিন ফ্লাইটত বহি দিলোঁ টিক টিক লৈ এওঁক লৈ আহি ঘৰ পাইছোঁ এতিয়া মই মাহত অত্যন্ত চাৰিদিন পাঁচদিন ট্ৰাভেল কৰি ফুৰা মানুহ এতিয়া মোৰ বেচখন ৰৈ গৈছে সৃষ্টি ৰৈ গৈছে কি কৰা যায় তেনেকুৱাতে মই এই ৰূপম দত্ত ডাঙৰীয়াৰ কিতাপখন মোৰ চকুত পৰিল মাৰ টেবুলতে আছিল সেইখন সেই কিতাপখন ইমান সৰলভাৱে লিখিলে তাৰপিছত মোৰ মায়ে ক'লে বাবা তুমিও এনেকৈ আৰম্ভ কৰা আৰু পৰিবাৰে সদায় কৈ থাকে তোমাৰ যাত্ৰাটো বৰ ইণ্টাৰেষ্টিং বৰ্ণিল প্ৰেম আছে সংঘাত আছে একচন ৰোমাঞ্চ চব আছে চ' তেওঁ তেনেকৈ কয় একশ্যনো আছে ৰোমাঞ্চো আছে চব ঘাত প্ৰতিঘাত লিখা না তেতিয়া মই কওঁ আৰে মই ছিংগাৰ নেকি মই এক্টৰটো নহয় বেচ গীটাৰহে বজাওঁ ক'ত আমাৰ কিতাপ হ'ব পাতনি এটা লিখিলোঁ এই গোটেই তাগিদাখিনি মিলাই ফেচবুকতে ইমান ৰাইজৰ মৰম ৰাইজে ইমান সঁহাৰি দিলে সেই পাতনিটো মই আৰম্ভ কৰিছিলোঁ টেইল অফ এ বহেমিয়ান বেজ গিটাৰিষ্ট কলঙৰ পৰা মিচিচিপিৰ দেশলৈ আৰু মই ক'লোঁৱেই প্ৰকাশক বৰুৱাদেৱে ফোন কৰিলে তাৰ পাছত আমি নিৰন্তৰ কনভাৰ্চেশ্যনত থাকি এদিন বৰুৱাদেৱে ক'লে যে আপোনাৰ জাৰ্ণিটোৱে গোটেই অসমীয়া মিউজিচিয়ানখিনিক প্ৰতিনিধিত্ব কৰে অকল মিউজিচিয়ানেই নহয় প্ৰতিজন অসমীয়া যুৱকৰে হয়তো বুকুৰ কথা আহক আমি এখন জাৰ্ণি অব এ মিউজিচিয়ান বুলিয়ে দেখোঁ আৰু এই সমগ্ৰ এক আশীৰ্বাদ মই এক যাদু যেন লগা পৰিৱেশৰ মাজতহে মোৰ কিতাপখন হৈছে আচলতে মই নিজেই কৰোঁ বুলি কৰা নাই এয়া বাবাৰ কৃপা আপুনি অসমৰ পৰা গৈ কেনেকৈ মুম্বাইত প্ৰতিষ্ঠিত হ'লাই হ'ব সহজে বৰ্ণিল শব্দটো এওঁ কয় সেইটো সঁচাকৈ আৰু মই আগৰে পৰা মানে মই নতুনৰ সন্ধানত থাকোঁ সদায় মই সদায় নতুনৰ সন্ধানত থাকোঁ মই চামগুৰিতে আছিলোঁ চামগুৰিৰ পৰা তাতে শিকিলোঁ আহি পেলাই নগাঁও পালেহি নগাঁৱৰ পৰা লাহে লাহে গুৱাহাটীলৈ ঢাপলি মেলিলোঁ গুৱাহাটীত ঢেৰ শিকিলোঁ মই সংগীত পৰিচালক মানস হাজৰিকা সাজুদা শান্তনু বৰুৱা এই মানুহখিনিৰ পৰা মোৰ লাহে লাহে জ্ঞানখিনি বাঢ়িবলৈ মই কি নাজানিছিলোঁ তেওঁলোকে হাতত ধৰি ধৰি শিকাই দিলে লাহে লাহে জুবিন দাৰ ওচৰৰ পালেগৈ জুবিন দাৰ ওচৰৰ পালেগৈ জুবিন দাৰ লগত যেতিয়া মই যোধপুৰ ট্ৰেভেল কৰিলোঁ আৰু তাৰপাছত কগাইদেউ কেনেকুৱা হৈছে এই তই বঢ়িয়া বাজাইছ বঢ়িয়া ফালি দিছ যেতিয়া এই কথাটো ভগৱানজনৰ পৰা শুনা যায় তাৰ পাছত আৰু সাংঘাতিক প্ৰাপ্তি ন সেইটো সাংঘাটিক সেইদিনাখন মই ৰাজাদ সুধিছিলোঁ যে জুবিন দাই এনেকৈ ক'লে হয় জানো কৈছে পাপু এটা কথা মনত ৰাখিবা যদি বেয়াও হ'লহেঁতেন গল্ডিয়ে কিন্তু মুখৰ আগতে কৈ দিওঁ ঐ তোৰ ভাল হোৱা নাই তাৰমানে তেওঁ সাংঘাটিক অনেষ্ট আৰু উৎসাহটো দিয়েই গতিকে তেওঁৰ ওচৰত থিয় হোৱাৰ পাছত মোৰ অলেক সাহস আহিল আৰু হয়তো এই আত্মাটোৱেই বেলেগ ন তেওঁ তেওঁৰ সেই সান্নিধ্যই ক্ৰিয়া কৰে মানুহে তেওঁৰ সান্নিধ্য পাবলৈ ভগৱানে লিখি পঠাব লাগিব তেওঁৰ বাবাৰ মই সেইদিনাখন তেওঁক কৈছোঁ যে আপোনাৰ ওপৰত বাবাৰ বৰ বেলেগ কি কৃপা আছে ককাইদেউ যি কি নহওক আৰু সেই শ্ব'জবিলাকত যিমান লাহে লাহে শ্ব' কৰিলোঁ মঙ্গলদৈত মোৰ এতিয়াও মনত আছে তেওঁ এখন ফিল্ড আছিলে সেই ফিল্ডখনত কমিটীয়ে আহি কৈছে বাবা ইয়াৰ পৰা যোনে ওলায় সেই প্ৰতিজন ছিংগাৰে অসমত বিশেষ নাম কৰে কিন্তু এইবাৰ এনে লাগিছে এই বেচিষ্টনে নাম কৰিবগৈ আমাৰ অসমৰ বিশ্বাস কৰক ছিংগাৰৰ লগত গ'লেনো বেচিষ্টক কোনোবাই তেনেকৈ কয়নে মোৰ এতিয়াও মনত আছে যে অঁ তেওঁলোকে কৈছে তোমাৰ কিবা এটা হ'ব ভগৱান সেয়াও ভগৱানে কয় আৰু মই সেইকাৰণে ৰাইজক ভগৱান বুলিয়েই মানো এই কথাবিলাকে মোক ক'লে তাৰ মাজতে উচ্চাৰণ হয় যে মুম্বাইলৈ যোৱাকৈ বাবা নাম কৰিবা নগাঁৱত মোৰ দাদা এজ এজন আছিল দাদুদা বুলি মৰামতে পাতোঁ এই পানীগাঁও চাৰিআলিত চা চাজুদাৰ লগত বজাই আছোঁ এবাৰ তেওঁ কৈছে এ তোমাৰ হৈ গ'ল আৰু তুমি ইয়াত নালাগে তেওঁ মোৰ বজোৱা চাই একান্ত মনে তোমাৰ হৈছে মুম্বাইলৈ যোৱাগৈ এই কথাবিলাকে মোক প্ৰেৰণা দিলে যে যাওঁগৈ ফাইনেলি এদিন ট্ৰেইনত বহি পেলাই মুম্বাই পালোঁগৈ কান্ধতে গীটাৰখন হাতত বেগ এটা আৰু লাহে লাহে মুম্বাই মাই মোক আঁকোৱালি ধৰিলে বাবাই কিবাকে আশীৰ্বাদ কৰি পদ দেখুৱাই আগুৱাই লৈ গ'ল আৰু তেওঁলোকৰ কৃপাতে লাহে লাহে মোৰ সেই যাত্ৰাটো আৰম্ভ হ'ল জাৰ্ণি অব এ মিউজিচিয়ান আৰু এতিয়ালৈকে সেয়া অব্যাহত আছে আৰু আপোনাৰ কিতাপখনত বৌৰ লগত প্ৰেমৰ কথাটো বৰ ধুনীয়াকৈ বিয়াৰ কথাখিনি আচলতে তেওঁ মোৰ জীৱন জুৰি আছে আচলতে মই বেলেগ মই কৈছোঁ একশ্যন অঁ য়েছ একশ্যন আছে মই মাৰ্চিয়েল আৰ্ট শিকি শিকিছিলোঁ মোৰ দেউতা স্বৰ্গীয় হীৰা দাস তেওঁ অনতাৰ শিল্পী আছিল দেউতাই বিচাৰিছে ল'ৰা শিল্পী হওক মই ঠিক বেলেগ এটা বাটেৰে বাদ বুলিছিলোঁ মই অলপ প্ৰতিবাদী মই প্ৰতিবাদী মই অন্যায় সহিব নোৱাৰোঁ গতিকে তাৰ কাৰণে মই কিছুমান এনেকুৱা চিটুৱেশ্যন সৃষ্টি কৰিলোঁ যিটো দেউতাই বেয়া পাইছিল মানে দেউতা তেনেকুৱা নহয় তেওঁক এতিয়াও তেওঁ নোহোৱা হৈ গ'ল যদিও চামগ্ৰীৰ যে হীৰা বৰ ভাল মানুহ আছিল যি কি নহওক তেওঁ ক্লাছ এইটতে গীটাৰ এখন কিনি দিলে তাৰপাছত মই সেই গিটাৰখন হাতত তুলি লৈছোঁ এই ক্লাছ মই যেতিয়া ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰ বাৰু যি কি নহওক তেনেকৈ গিটাৰ নাইনটি এইটত দেউতা ঢুকাই থাকিল আৰু এই মোৰ দেউতা আৰু ৰিংকুহঁতৰ দেউতাক তেওঁৰ দেউতাক প্ৰসিদ্ধ সুৰকাৰ শিল্পী যজ্ঞ বেজবৰুৱা প্ৰয়াত বন্ধু দুইজন ভাল বন্ধু আছিল গতিকে ঘৰখনৰ মই তেওঁক যজ্ঞ বৰ্তা বুলি মাতোঁ শহুৰ নাই নহয় তেওঁলোক ডিমৰুগুৰি নগাঁও ঠিক টাউনৰ ওচৰৰে আৰু মোৰতো বাইছ কিলোমিটাৰ আঁতৰত চামগুৰি কিন্তু দুইখন ঘৰৰ সদ্ভাৱ আৰু এওঁলোকৰ কাৰণে আমাৰ দেউতা হি হীৰা খুৰা যি কি নহওক এই দেউতা ঢুকাওতে তেওঁলোক খবৰ ল'বলৈ আহিছে তেতিয়া মই যজ্ঞ বৰদাৰী সৰু ছোৱালী সেইটো নৰ্মেল দেখা সেইটোতো আৰু মোৰ মানসিক স্থিতি বেলেগ দেউতাত লাহে লাহে এই তেওঁলোক আহিবলৈ ধৰিলে আমাৰ ঘৰলৈ দেউতাও নোহোৱা হ'ল মাক মানে মাৰ লগত এওঁলোকৰ মৰম হ'ল কোনোবা কম্পিটিশ্যনত পাওঁ দুইজনী ভণ্টিকে গতিকে আহিল লাহে লাহে ৰিংকুৰ প্ৰতি মোৰ মায়া জাগিবলৈ ল'লে চিম্পুল ছোৱালীজনী সংগীতৰ লগত তেওঁ বিম তেওঁ বিম ইউজ কৰিলে তেওঁ ভায়লিন শিকিছিল কিন্তু মোৰ কেৰিয়াৰৰ কাৰণে তেওঁ কোনোদিন প্ৰফেচনেলি যাব নিবিচাৰিলে বহুত ছোৱালীৰ আকাংক্ষা থাকে কিন্তু তেওঁ যে তুমি বজোৱা তুমি বজালা তেওঁ সাংঘাতিক আৰু সেই ছোৱালীজনী কাৰ্বন ফ্ৰেমৰ চশমা এযোৰ ডাঙৰ পিন্ধি লিপষ্টিক নলগোৱা একে চিম্পুল ছোৱালীজনী মোৰ মৰম লাগিবলৈ ল'লে আৰু তেওঁ হয়তো মোক পচন্দ কৰে তেনেকৈ এক ডেৰ বছৰ গৈছে আমাৰ কিন্তু ক'ব নোৱাৰোঁ বিয়াৰটো সোণাহী তাত এটা ডাইলগ আছিল ন অঁ তাত এটা ডাইলগ আছিল ন যে ই ইকৰা কি পৰি উমিদ হ' ফিৰ দিলকে হেনেছে দৰ তাহে মই জানো তেওঁ হয়তো একচেপ্ট কৰিব নাইণ্টি পাৰ্চেণ্ট তথাপিও ভয় খাওঁ আৰু এদিন ফাইনেলি তেওঁলোকৰ মিউজিক স্কুলৰ সন্মুখত মই প্ৰপ'জ কৰিবলৈ গৈছোঁ গৈ এই মৌচম হোটেল বুলি হোটেল এখন আছে তাতে দুটা চম চম সন্মুখত লৈ বহি আছোঁ না মই কিবা কওঁ না তেওঁকৈ তাৰপিছত ফাইনেলি এতিয়া আই লাভ ইউ মুখেদি নোলায় ভয় সাংঘাটিক ভয় কোনো নাই কোনো নাই কোনো নাই অকলে দুইজন অকলে আৰু তাৰপাছত ইমান চিম্পুল ছোৱালীজনীলৈ ইমান চিনাকি হৈ গ'লো এনেকৈ যে ভয় লাগিব পৰা ভবা নাই শেষত মই ক'লোঁগৈ যে মই তোমাৰ লগত এটা অন্য ধৰণৰ সম্পৰ্ক ৰাখিব বিচাৰোঁ ছোৱালীয়ে তলমূৰ কৰি আছে কৈছে অঁ মোক অলপ সময় লাগে তাৰপিছত মই বোলো তুমি মোক ডেৰ দুবছৰ ধৰি জানা মই কেনেকুৱা জানা না যদি আজিয়েই হাঁহ যদি আজিয়েই প্লিজ আৰু কষ্ট নিদিবা তাৰপিছত আৰু তেওঁ অলপ পাছত কৈছে অঁ ঠিক আছে হ'ব হাঁহ মই প্ৰায় নাচি নাচি অহা দি ঘৰলৈ আহিছোঁ আৰু সেই হাঁহ আজিলৈকে হাঁহ হৈ আছে এই পাপুটোৰ আঁৰত তেওঁৰ এইট্টি পাৰ্চেণ্ট অৱদান আছে সেইকাৰণে আমাৰ ছোৱালীৰ নাম ঝিনি এই পাৰিন পাৰিনটো হৈছে পাপুৰ পৰা ৰিংকুৰ দিনটো সেইটো মিলাই পাছত পাৰিন আমি ৰাখিছোঁ আমাৰ প্ৰেমৰ নিচানি আমাৰ প্ৰেমৰ প্ৰাপ্তি সেইদিনাখন ভাইটি এটাই কৈছে ইউটিউবত কমেণ্ট কৰিছে আপোনাৰ গাটো বাহিৰা বহি নেকি মই বাহিৰা বহীত যেনেকে আঁকিছিলো আকবাগ আছে বুলি তেতিময়ে কৈছিলো যে নহয় ভাইটি প্ৰতিডাল আকবাকৰে কিছু অৰ্থ থাকে কেতিয়াবা যদি লগ পাওঁ মই তোমাক বুজাম এয়া বাবা মই এইয়া তেওঁ ৰুদ্ৰবিনা বজাই আছে ৰুদ্ৰবিণা তেওঁই আদি ন তেওঁ নটৰাজ তেওঁ গতিকে এয়া তেওঁ বজাই আছে ইয়াত মহামৃত্যুঞ্জয় মন্ত্ৰটো আছে এইফালে মোৰ দেউতাৰ পৰা মোৰ ছোৱালীৰ নামলৈকে মোৰ দেউতা মা মোৰ মামা সি মোক ডাঙৰ দীঘল কৰিছিল এয়া পত্নীৰ নাম এয়া মোৰ ছোৱালীৰ নাম আৰু এইফালে গণেশ বাবা আছে দশভূজা কিন্তু দশ বজা এই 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 ৰূপটো মুম্বাইত বান্ধে তেওঁলোকে তেওঁলোকতো গণপতিৰ গণপতি গণপতিৰ লেণ্ড বুলিয়ে কওঁ ন আমি যে গণপতি ভূমি এই দশ বজা এয়া বাবাৰ ফেমিলি তাৰপিছত এইফালে মোৰ ফেমিলি এই এইফালে মা এইফালে দেউতা এইফালে ৱাইফ আৰু ছোৱালী এইফালে মোৰ মামা আৰু এইফালে মোৰ বেষ্ট গীটাৰখন এইখন মই ইণ্ডিয়াতে এনডৰ্চ কৰোঁ এইখনৰ মই ব্ৰেণ্ড এম্বাচেডাৰ এইটো ডাঙৰ প্ৰাপ প্ৰাপ্তি এইখন এতিয়া মোৰ পৰিয়ালৰ দৰে মই দুটা ব্ৰেণ্ডৰ শুনি সুখী হ'ব যে মই দুটা ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড এম টি ডি কিংষ্টন বেচখন আৰু বেচখনতে যিটো পিক আপছ লাগি আছে পিক আপছ এণ্ড প্ৰিয়ামছ এইটো বাৰ্টলিনী এই দুইটা কোম্পানী আমেৰিকাৰ তেওঁলোকৰ মই ইণ্ডিয়াৰ ব্ৰেণ্ড আমাৰ দৰে গতিকে এই গিটাৰখনো মোৰ আপোনাৰ যথেষ্ট গতিকে আশা কৰোঁ সেই ভাইটিজনেও দেখা পাব আৰু তেওঁ এই আগবাকবোৰৰ অৰ্থ এতিয়া চাগে বুজি পাব আৰু তেওঁ সেই ত্যাগৰ এটা মূৰ্তি থাকে যে তেওঁ সেই ত্যাগৰ প্ৰতি ইমানেই চাপৰ্টিভ মই যেতিয়া প্ৰথম চুলি ৰখা ষ্টাৰ্ট কৰিছোঁ আৰু বিয়ালৈ পনিৰ তেল এডাল বান্ধি আছো তেতিয়াই মোৰ অত্যন্ত বাবাৰ ভক্তি ন আৰু মই বেছ বজাওঁ ট্ৰেডলগ কৰিবলৈ তেতিয়াই মন তেতিয়া কিন্তু স্পষ্ট কৈছে প্ৰথমে নিজৰ পৰিচয়টো বিচাৰি লোৱা যদি পৰিচয়টো নহয় তোমাৰ ড্ৰেডৰ কোনো অৰ্থ নাথাকে তাৰপাছত মই মুম্বাইত বজাবলৈ ললোঁ মোৰ ল'ৰাৰ অসুখ সেইখিনি কথা মই কৈছোঁৱেই ল'ৰাক লৈ মই কেঞ্চাৰ অঁ ক'ৰবাত নিশ্চয় মোৰ ল'ৰাৰ কেঞ্চাৰ আছিলে দুয়োটা চকুতে কেঞ্চাৰ আছিল তেওঁলোক ৰেয়াৰ ইটছ কল্ড ৰেটিন' ব্লাষ্টমা আৰু সেইটো বাইলেটাৰেল বাইৰেটাৰেল মানে দুইটাতে হৈছে এটাতে হ'লে হয়তো যথেষ্টখিনি মানে বচাৰ চান্স মানে ভালেই হৈ যায় তেতিয়া কিমান হ'ব এবছৰ হৈছিল চাগে আৰু তাৰপাছত এঘাৰ মাহ পাছত আমি তাক হেৰুৱাইছোঁ তেওঁ গুচি গ'ল তেওঁ গুচি গ'ল আমি এতিয়া আমাৰ কমিশ্যনাৰ মিউনিচিপাল কমিশ্যনাৰ দেৱাশেষ দাসে দেৱাশীষ শৰ্মা তেতিয়া অসম ভৱনৰ আয়ুক্ত হৈ আছে তেওঁ দীপশিখা কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনত মই এওঁক লৈ থকা আৰম্ভ কৰিলোঁ ট্ৰিটমেণ্টৰ কাৰণে বেচখন আৰু কাষতে থৈ দিলোঁ আৰু যে হ'ব বজাম সেইখিনি সময়তে মই লাহে লাহে কাম আৰম্ভ কৰিলোঁ জাভেদ আলিৰ লগত কাম পালোঁ লাহে লাহে মোৰ কাম আৰম্ভ হৈছে ল'ৰাৰ ট্ৰিটমেণ্ট চলি আছে এদিন দীপশিখাতে তুমি ড্ৰেডলক কৰিলোঁ এযোৰ এওঁ কৈছে মই বোলো পৰিৱেশটো এনেকুৱা দীপশিখাত আছোঁ বাচ্ছাত আছোঁ কিন্তু তেওঁ জানে মানে মই ড্ৰেডলগ মই আচৰিত হৈছোঁ বোলো মই সুধিছোঁ কি কাৰণে ক'লা কি কাৰণে ক'লা তেতিয়া কৈছে চিন্তাবিলাক অদ্ভুত বহুতখিনি চিন্তা তেওঁৰ পৰা শিকিছোঁ কৈছে মোৰ ল'ৰাটোক ইমান ধুনীয়াকৈ ট্ৰিটমেণ্ট কৰি আছা মোক ৰাখিছা তুমি ইয়াত ইমান ধুনীয়াকৈ মই অকণো অসুবিধা পোৱা নাই তাৰ মাজতে বজাবলৈ গৈছে আগতে বিচনাৰ পৰা নুঠা ল'ৰাটো নাও ইউ ডিজাৰ্ভ তোমাৰ মনৰ খবৰ মই নাৰাখিলে বোলে কোনে ৰাখিব মই জানো নহয় ড্ৰেডলক কৰিলে মন ভাল পাব হ'ব তোমাৰ আৰু তুমি এতিয়া বলিউদি পইচা ভুলাই তোমাৰ হাতত তুলি দিছে গতিকে তুমি ড্ৰেডলগ কৰা তেওঁ তেনেকুৱা ছাপৰ্ট দিম তাৰপাছত তেওঁৰ কথাটো মই মুম্বাইত ড্ৰেডলক কৰি দিওঁ প্ৰতিটো আইডিয়া তেওঁ এই দিয়ে যে কৰা প্ৰতিটো সময় সময় অনুযায়ী এটা এটা গ'ল ৰাখিছোঁ ইয়াৰ পাছত এইটো হ'ব প্ৰথম বাবাক কৰিছোঁ এতিয়া মই তোমাৰ আগত কৈ যাওঁ ইয়াতে মোৰ জাৰ্ণি মিউজিচিয়ানৰ কাভাৰটো হ'ব এইটো এটা প্ৰাপ্তি এইটো মই তেনেকৈ ভাবোঁ আৰু মই তেনেকেই আগবাঢ়িছোঁ আৰু তাত তেওঁৰ সম্পূৰ্ণ অৰিহণা এতিয়া ড্ৰেডলগ সিহঁতে বহুত চাৰ্জ কৰে ন তাতে পাৰ্লাৰবিলাকে ছেট আপ কৰিব গ'লে সিহঁতে মোৰ যোনটোৱে কৰিলে তাৰ লগত বন্ধু হৈ গ'ল তাক ক'লোঁ আৰু মই বোলো মই তোক আৰু পইচা নিদিওঁ এওঁ শিকি ল'লে ড্ৰেডলগ কেনেকৈ কৰিবলৈ মোৰ চুলি তেওঁ মেইনটেইন কৰে আৰু ছোৱালীৰ চুলি ড্ৰেড কৰি দিছে ড্ৰেড কৰি দিছে তেওঁ পাঁচ বছৰ মাত্ৰ গতিকে

বেষ্ট গিটাৰ বজাম নিশ্চয় মই গাবলৈ ভাল পাওঁ মোৰ বিৰাট আশা খালি মোৰ ইণ্ডিৰোজ বেণ্ডটোৰ মেম্বাৰচখিনিকে পাপুদা যি কৰক এতিয়া গান নাগাবি অঁ মই চেষ্টা চলাওঁচোন বেয়া হ'লে কাটি কাটি দিবা নে কি আৰু বাৰু যি কি নহওক ৰাইজ মই ক্ষমা কৰিম আৰু মই এনেই বাবাকে অনুভৱ কৰি হিমাচলী ফক এটা মোৰ খুব অন্তৰ কাষৰ মই ভাল পাওঁ এইটো शिव कैलाशो की वासी धोली धारो के राजा संकर संकत हरना ओ भोले बाबा संकर संकत हरना तेरे कैलासो का अंत न पाया तेरे केला का अंत न पाया अंत पे अंत तेरी माया ओ भोले बाबा अंत पे अंत तेरी माया शंकर संकत ভোলে গ্ৰন্থ আপোনাৰ অশেষ ধন্যবাদ দেই এইটো শুনিবলৈ পাইছো যে একদম সুন্দৰ গ্ৰন্থ অশেষ ধন্যবাদ থাকেই অনুভৱ আচলতে অনুভৱেৰে গাওঁ তেওঁৰ কথা যেতিয়া ভাবোঁ তেওঁৰ কথা কওঁ ই বুকুৰ পৰা বৈ আহে মোৰ আত্মাৰ পৰা বৈ আহে সেইকাৰণে চাগে ভাল লাগে বা কোনোবা কানেক্ট হয় মই মই দৰাচলতে সিদিনাখন খুব চাই আছিলোঁ টিকেট তাৰপাছতে সোতৰ তাৰিখে অলপ পইচা কম পাই তিনিটা টিকেট কৰি ৰাখিছিলোঁৱেই মই অঁ কিন্তু এতিয়া হৈছে মোৰ প্ৰাপ্তি ৰাইজে ইমান মৰম দিছে আশীৰ্বাদ দিছে প্ৰকাশক বৰুৱাদেৱেও কৈছে যে দুখন গ্ৰন্থমেলা আহি আছে অঁ তেজপুৰ নেকি তেজপুৰ তেজপুৰ গতিকে চবতে ঘূৰাৰ মন মোৰ ইমান ভাল লাগে গ্ৰন্থৰ দুনিয়াখন পৃথিৱীখনত প্ৰথম সোমাইছোঁ চহী মাৰি কিতাপ দিয়া মানুহখিনিক লগ পোৱা তেওঁলোকৰ মৰম আৱেগ এজন ভায়ে মোৰ উদ্বোধনী উন্মোচনী অনুষ্ঠানৰ কাৰণে ভাস্কৰ্য বনাই আনিছে ভাস্কৰ্য মজিত বুলি তেওঁ চতিয়াৰ পৰা সুদূৰ চতিয়াৰ পৰা সেই লিফটি বেচ এজন ড্ৰেড লকাৰে বনাইছে জুবিনদাৰ হাতত তুলি দিছে মুখ দিছে পৰম প্ৰাপ্তি এজন ভাইটিয়ে সিদিনাখন দেৱালতে মোক আঁকি থৈছে তেওঁৰ বেৰত ভেজাল নামটোৰে সি ভাইটিটো ধেমাজিৰ সি আঁকে আৰু ৰাজহাৰত দুখ পাই আছিল মই তাক ক'লোঁ সি অকণমান উঠে আঁকে বোলে আকৌ শুৱেৰেষ্ট কৰে মই তাক সুধিছিলোঁ তই কেলৈ কৰিলি এনেকৈ কষ্টত তেতিয়া কৈছে ককাইদেউ কিতাপত আপুনি লিখিছে নহয় ন' এক্সকিউজ মই কেনেকৈ এক্সকিউজ দিম চাওকচোন এই প্ৰাপ্তি এৰি সহজে নাযাওঁ আৰু এনেও মই শুনি আছোঁ যে মুম্বাইত অকণমান আৰু টিকলিজনী অঁ এই টিক্লিক লৈ যাবলৈ মানে ভয় এটাও খাই আছোঁ গতিকে সোতৰটোতো ডেফিনেটলি পিছুৱাম আৰু চব বাবাই কৃপা কৰিলে মুম্বাইলৈও বৰ মনত পৰি আছে মোৰ দুজনী মায়ে এতিয়া অসমীয়াই আৰু মুম্বাই মুম্বাইয়ে মাতি আছে মোক গতিকে চাবলৈ চকু

না ইউটিউব চেনেলৰ কথা ভাবিছিলোঁ না লিখাৰ কথা ভাবিছিলোঁ তাৰপিছত যেতিয়া লকডাউনত ঘৰতে থাকিলোঁ টিক্লিকে লৈ মোবাইল ৰেকৰ্ডেড ভিডিঅ' কেইটামান হ'লেও মোৰ নিজস্ব ইউটিউব চেনেল এটা হ'ল পাছত ইয়ালৈ আহি চামগুৰিৰ পৰা কেইটামান মই মোৰ ঘৰৰ পৰাই কেইটামান প্ৰডাকশ্যন কৰিলোঁ তাতে ৰাইজে মৰম দিছোঁ এতিয়া মোৰ প্ৰধান দায়িত্ব হৈছে মই মোৰ ফ'ক কালচাৰটো এজ এ ইনষ্ট্ৰুমেণ্টেলিষ্ট মই পৃথিৱীৰ তোমাক যে কৈছিলোঁ মই দুটা ব্ৰেণ্ডৰ এণ্ডৰ্ছমেণ্ট পাইছোঁ মোৰ মাটিৰ সুৰ বজাই পাইছিলোঁ গতিকে মোৰ সুৰক মোৰ মাটিক ঘূৰাই দিয়াৰ চেষ্টা মোৰ সৰহ অব্যাহতে থাকিব আৰু সেই সকলোখিনি কাম মই সকলোকে কৈছোঁ মই মোৰ ইউটিউব চেনেলটো সোনকালেই খুব ভাল কৰিম আৰু মই তাত খুব সুন্দৰ সুন্দৰ আমাৰ মাটিৰ বেচ গীটাৰ আৰু সকলোৱে জানিবলগীয়া হয়তো সকলোৱে ভাল পাবলগীয়া ধৰণৰ বস্তু তাত আপলোড কৰি থাকিম আৰু দ্বিতীয় কথা বছৰত এবাৰকৈ লিখি যাম ঘৰ শূন্য কৰি পেলালে ন আো কেনেকুৱা পৰিৱেশ পৰিস্থিতি মানুহ কান্দোনৰ ৰোল মুম্বাইত বেছি হৈছে ন আৰু বন্ধ হৈ গৈছে কাৰোবাৰ ঘৰৰ কিন্তু এই সৃষ্টি নিৰৱধি জীৱনটো নিৰৱধি নদীৰ দৰে বৈ যাব লাগিব মই কিতাপত লিখিছোঁ অহৰহ পাৰ ভাঙি আমি গৈ থাকিব লাগিব উপায় নাই আৰু তেওঁৰ প্লেন তুমি সদায় মন কৰিবা তেওঁৰ এটা প্লেন থাকে আৰু সেইটো মই প্ৰতিটো কথাতে তেওঁক ধন্যবাদ দিওঁ কাৰণ তোমাৰ এই চেনেলটো ন এই চেনেলটোৰ ইমান কাৰুকাৰ্য পৰুৱা এটাৰ কাৰণে বুজিবলৈ সম্ভৱ নহয় আৰু তেওঁৰ তুলনাত আমি পৰুৱাও নহয় গতিকে তেওঁৰ প্লেন বুজাৰ ক্ষমতা না আমাৰ নাই তেওঁ বিশ্বাস ৰাখক আপোনাৰ ইষ্টজনক আপোনাৰ পৰম দেৱতাজনক বিশ্বাস ৰাখক মই যেনেকৈ বাবাত ৰাখোঁ মাক মা কালিত ৰাখোঁ তেওঁ এটা সময়ত নি আপোনালোকৰ ভাল কৰিবই আৰু ভোলাই সকলোৰে ভালেই ভাল কৰক মই তাকে কামনা কৰিছোঁ দেই হয় পাপু দা ধন্যবাদ আজি আপুনি আমাক ইমানখিনি সময় দিলে আমি আকৌ লগ হওঁ বহুত কথা পাতিবলৈ থাকি গ'ল পাতিম লগ পাম চাই থাকিব লীনা তোমাক আকৌ ধন্যবাদ জনালোঁ হেডলাইন এইডৰ সমূহ কৰ্মকৰ্তালৈ ধন্যবাদ জনালোঁ অসমবাসী ৰাইজলৈ কৃতজ্ঞ অশেষ মৰম আৰু প্ৰণাম জনাইছোঁ হাৰ হাৰ মহাদেৱ